স্বাগতম জানাইছোঁ ইউটিউব চেনেল পাঞ্জলপ্ৰদীপ ব্লগলৈ। আজি কোনো ধৰণৰ ব্লগিং ভিডিঅ' নহয়, আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ। আজিটো হৈছে ধনৰ লগত জড়িত। মই আজি আপোনালোকক মনি প্লেণ্টৰ বিষয়ে যিটোকে ক'বলৈ লৈছোঁ। মনি প্লেণ্ট যিটোকে হৈছে ধনৰ গছ, আপোনালোকে সকলোৱে জানে যে মনি প্লেণ্ট হৈছে ধনৰ গছ। আজি আপোনালোকক মই মনি প্লেণ্টৰ বিষয়ে ক'বলৈ লৈছোঁ। তাৰ আগতে আপোনালোকে চাওক, মই এজোপা মনি প্লেণ্ট ৰুই থৈছোঁ ঘৰত, এজোপা ধনৰ গছ। এই ধনৰ গছ যিটোকে বগাই গৈ আছে, বহুতে বিশ্বাস কৰে এজোপা ধনৰ গছ বুলি, বহুতে হয়তো নকৰিবও পাৰে। মনি প্লেণ্টৰ বহুতো যিহেতুকে কথা আছে, যদি আপোনালোকে সঠিক দিশত ৰুৱে তেতিয়া ধন সম্পদ, আপোনাৰ ভাগ্য ভাল, চকৰিত ভাল ভালে যায়। কিন্তু মনি প্লেণ্ট যদি আপোনাৰ সঠিক দিশত ৰোৱা নহয়, ভুল দিশত ৰোৱা হয়, তেতিয়াহ'লে মনি প্লেণ্টৰ আপোনাৰ সুফলটো পোৱা নাযায়। আপোনালোকে যেতিয়া এজোপা মনি প্লেণ্ট ঘৰত ৰুব, তেতিয়া আপোনালোকে সদায় দক্ষিণ পূব দিশত ৰুব লাগে। দক্ষিণ পূব দিশত যেতিয়া আপোনালোকে মনি প্লেণ্ট ৰুৱে, তেতিয়া আপোনাৰ ঘৰলৈ, আপোনালৈ সুখ সমৃদ্ধি, ধন টকা পইচা সকলো আহিব। যদি আপোনালোকৰ মনি প্লেণ্ট ৰোৱাটো ভুল দিশত হয়, তেতিয়াহ'লে আপোনালোকৰ কিন্তু হিততকৈ বিপৰীত হ'ব। যিহেতুকে সেইকাৰণে আপোনালোকে মনি প্লেণ্ট ৰোৱাৰ আগত আপোনালোকে সদায় দিশটো চাই সেই হিচাপত মনি প্লেণ্টটো ৰুব। যিকোনো গছৰে হওক, এটা নিজৰ উপকাৰিতা থাকে। গছৰ বায়ুটো যিহেতুকে ফুলৰ বায়ুটো বহুতেই ভাল। এ দেখিছে এজোপা মনি প্লেণ্ট যিহেতুকে মই ৰুইছোঁ, দেখি কিমান ধুনীয়া লাগিছে গছজোপা, আপোনালোকে চাওক, দেখি কিমান ধুনীয়া লাগিছে। এতিয়া যিহেতুকে লতাৰ দৰে বগাই গৈছে, অকল মনি প্লেণ্টেই নহয়, সকলো ফুলেই আপোনালোকে ৰুব লাগে। এতিয়া দেখিছে মই এইখিনি সকলো ফুল ৰুইছোঁ, আপোনালোকে দেখিছে এইখিনি পিঁয়াজো কৰিছোঁ। এনেধৰণে ফুলখিনি যিহেতুকে ৰুইছোঁ, আপোনালোকে মনি প্লেণ্টটো সদায় দক্ষিণ পূব দিশত আপোনালোকে ৰুব। এইটো ৰুবলৈ খুব সহজ, খুব সহজেই এই মনি প্লেণ্টজোপা উঠি আহে। আপোনালোকে যেতিয়া মনি প্লেণ্ট ৰুব, মই আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোক কেনেধৰণে ৰুব লাগে দেখুৱাম। আপোনালোকে ৰুওঁতে এটা পইচা দি ল'ব, মুদ্ৰা এটা দি ল'ব মনি প্লেণ্ট ৰুওঁতে, তেতিয়া অতি সোনকালে মনি প্লেণ্টজোপা ডাঙৰ হৈ আহে। আপোনালোকে সঠিক দিশত মনি প্লেণ্ট ৰুব, অকল ৰুই থৈ দিলেই নহ'ব, আপোনালোকে কষ্ট কৰিব লাগিব, পৰিশ্ৰম কৰিব লাগিব, তেতিয়াহে আপোনালোকে মনি প্লেণ্ট ৰুলে টকা লাভ কৰিব পাৰিব। নহ'লে আপোনালোকৰ অকল আগফালে মনি প্লেণ্ট এজোপা ৰুই যদি ঘৰ আপোনালোকে পইচা আহিব বুলি হাত সাৱতি বহি থাকে, আপোনালোকৰ কোনো ধন নাহে, কষ্ট কৰিব লাগিব, ভাগ্যত থাকিবও লাগিব, তেতিয়াহে হ'ব। আজি ভিডিঅ'টো এইখিনি আছে। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলত লাইক কৰিব, কমেণ্ট কৰিব, সকলোৱে হোৱাটছআপ ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰিব। আজিলৈ আপোনাক বিদায় লৈছোঁ, ধন্যবাদ।